অঙ্কুর বরার কবিতা নদীখন গাভরু হল লুকাই সুৰ কৰি কোন কিমান দিন নো থাকিব পাৰে বুকু সুধা কৰি কোনো থাকিব নোৱাৰে উদং বুকু এখন লৈ চিৰজীৱনলৈ কত গল বাৰু মোৰ শৈশৱ ধূলি বালি বোকা মাটি পানী কত হেৰাল বাৰু মোৰ অতীত দৰা কইনা খেলা দিন মই ৰৈ আছোনে গৈ আছো এই কথা জানিও নাজানো আচলতে আমাক সময়ে খেদিছে আৰু আমি পলাইছো মাজৰ সময় চোৱাতে গাভৰু হয় সকলো আৰু এদিন শুকাই যায় বুকু শুকাই যোৱা বুকুৰ মাজৰ নদীখনৰ অভিমান দিনক দিনে বাঢ়ি গৈছে নৈখন গাভৰু হৈছে পাৰ দুটা নাবান্ধিলে উফন্দি উঠিব পাৰে মই নৈপৰীয়া মানুহ নৈৰ ৰহস্য ভালকৈ জানো জানো নাৰীৰ ৰহস্য কিমান চিত্ৰ কৰে ছবি আঁকিছে হৃদয়ৰ কেনভাছত তাৰ কোনো হিচাপ নাই পাৰ দুটা নাবান্ধিলেই বিপদ শুকাই যাব পাৰে বুকুৰ মাজৰ নদী যেনি তেনি ল'ব পাৰে বাট অভিমান ভাঙিবৰ হ'ল ফেনে ফটোকাৰে বাঢ়ি অহা অভিমানী নৈ উফন্দি উঠি সপোন ভাঙিব পাৰে ভাঙিব পাৰে হৃদয় হেৰাই যাব পাৰে আপোন পদূলি আপোন ঘৰ পাৰ দুটা বান্ধিবৰ হ'ল নদীখন গাভৰু হ'ল আবৃত্তি ৰাজকমল ধন্যবাদ।